নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে খন্দিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি ডিসেম্বৰৰ 21 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব আজি বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কঠোৰ মন্তব্য কৰিছে উচ্ছেদক লৈ কঠোৰ স্থিতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ ভিত্তিত চলোৱা হৈছে উচ্ছেদ এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা কোৱা হৈছে যাৰ পটা নাই তাকহে উচ্ছেদ কৰিছো কংগ্ৰেছে ৭৫ বছৰত পটা নিদি এতিয়া বটদ্ৰৱাত কান্দিছে এয়া মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ মজিয়াত উত্থাপন কৰিছে গোৱালপাৰাতো চলিব ডাঙৰ উচ্ছেদ অভিযান গোৱালপাৰাতো এইবাৰ উচ্ছেদ অভিযান অব্যাহত ৰখা হ'ব উচ্ছেদ সন্দৰ্ভত উপায়ুক্তক অভিযোগ দি লাভ নাই ২০০৫ চনৰ আগত অহা লোকসকলে লাভ কৰিব ভূমিৰ পট্টা এফালে বটদ্ৰৱাত উচ্ছেদ অভিযান অব্যাহত আছে আনফালে আজি সদনৰ মজিয়াত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা এনেধৰণৰ মন্তব্য কেইটামান কৰা হৈছে নামনি অসমৰ মানুহে যদি এতিয়াই পৰিয়াল পৰিকল্পনা নকৰে ৫০ বছৰৰ পাছত আমি জীয়াই থাকিব নোৱাৰো খট্ৰৰ মাটি দখল কৰি থকা সকল আঁতৰি যাওক অসমীয়াৰ চিনাকি খট্ৰত লুকাই আছে আমি য'ত কঠোৰ হ'ব লাগে তাত কঠোৰ হৈছো এয়া মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে উচ্ছেদ বন্ধ কৰিব পৰা বস্তু নহয় উচ্ছেদ চলিবই আজি সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি লখিমপুৰত এৰোপ্লেন দুৰ্ঘটনাগ্ৰস্ত হৈছে লখিমপুৰত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে লখিমপুৰৰ এঙাৰখোৱাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা আকাশৰ পৰা জলাঞ্চলত পৰিল এখন এৰোপ্লেনক লৈ ৰাইজৰ কৌতূহল কিয়নো দুৰ্ঘটনাত পতিত এৰোপ্লেনখনক লৈ এতিয়া চলিছে চৰ্চা ক্ষুদ্ৰ এৰোপ্লেনখনত সংযোগ কৰা আছে বিভিন্ন যন্ত্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে এটাৰ পিছত আন এটা তদন্ত কোনে কি কামত এই এৰোপ্লেনৰ ব্যৱহাৰ কৰিছিল সেয়া জানিব পৰা হোৱা নাই এতিয়ালৈকে আৰক্ষীৰ অনুসন্ধানতহে পোহৰলৈ আহিব সম্পূৰ্ণ তথ্য পৰৱৰ্তী খবৰ হৈছে আজি এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে কিয়নো শিক্ষামূলক ভ্ৰমণলৈ যোৱাৰ পথতে ভয়ংকৰ বাছ দুৰ্ঘটনাত সংঘটিত হৈ কমেও ১৫ জন ছাত্ৰীৰ মৃত্যু হৈছে নৱবৰ্ষৰ প্ৰাক্ষণত শিক্ষামূলক ভ্ৰমণলৈ গৈ ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে ১৫ গৰাকীকৈ ছাত্ৰী চুবুৰীয়া ৰাজ্য মণিপুৰৰ ননে জিলাত সংঘটিত হৈছে এই মৰ্মান্তিক দুৰ্ঘটনা জানিব পৰা মতে বুধবাৰে শিক্ষামূলক ভ্ৰমণৰ বাবে গৈছিল থাম্বালনু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ এটা দল দুখন বাছেৰে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলে খুপুম অভিমুখে গৈ থকাৰ সময়তে দুৰ্ঘটনাটি সংঘটিত হৈছে বাতৰি অনুসৰি ননে জিলাৰ জোজাংটেক আৰক্ষী থানাৰ অন্তৰ্গত লংচাই টুবুং গাঁৱত সমীপত বিষ্ণুপুৰ খুপুম পথৰ সমীপত দুৰ্ঘটনাৰ পতিত হয় ছাত্ৰ ছাত্ৰীৰ বাছখন এই ভয়ংকৰ দুৰ্ঘটনাটোত কমেও ১৫ গৰাকীকৈ ছাত্ৰী নিহত হোৱাৰ আশংকা কৰা হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ২০ জনৰো অধিক ছাত্ৰ ছাত্ৰী দুৰ্ঘটনাৰ পিছতে স্থানীয় ৰাইজ আৰু আৰক্ষীয়ে আহতসকলক উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে ইতিমধ্যে হস্পিটেললৈ আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্য কপাই যোৱা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ সমান্তৰালকৈ পোহৰলৈ আহিছিল উজনি অসমৰ আন এখন ঐতিহ্যমণ্ডিত উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান জেবি কলেজৰ ৰেগিং কাণ্ড উচ্চ শিক্ষা প্ৰতিষ্ঠানখনৰ হোষ্টেলত সংঘটিত হোৱা ৰেগিং কাণ্ডৰ সন্দৰ্ভত এণ্টি ৰেগিং কমিটিয়ে তদন্ত কৰি এই ৰেগিঙৰ সৈতে জড়িত বহুকেইজন শিক্ষাৰ্থীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে হোষ্টেলৰ প্ৰাক্তন আৱাসী অংকুৰ দঙক হোষ্টেলত আজীৱন প্ৰৱেশ নিষেধ কৰা হৈছে ইয়াৰ লগতে জিন্তু চেত্ৰী বিশাল ৰংপি বিক্ৰমাদিত্য বৰা আৰু
আকাশজ্যোতি শইকীয়াক হোষ্টেলৰ পৰা বহিষ্কাৰ কৰা হৈছে বিক্ৰমাদিত্য বৰাৰ ছাত্ৰ একতা সভাৰ বিষয়ববীয়াৰ পদ খাৰিজ কৰাৰ লগতে সুমিত ৰায়ৰ ছাত্ৰ একতা সভাৰ বিষয়ববীয়াৰ পদো খাৰিজ কৰা হৈছে আনহাতে ঘটনা সন্দৰ্ভত তিনিগৰাকী অভিযুক্তৰ বিৰুদ্ধে প্ৰমাণ পোৱা নগল যদিও তেওঁলোকক সতৰ্কবাণী দিয়া হৈছে উল্লেখযোগ্য যে যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত ৰেগিঙৰ ঘটনাক লৈ ভুক্তভোগী ছাত্ৰৰ অভিযোগৰ ভিত্তিত কলেজ কৰ্তৃপক্ষই 12গৰাকী ছাত্ৰৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰিছিল আজি সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোত বটদ্ৰৱাৰ উচ্ছেদক লৈ এআইইউডিএফৰ সভা স্থগিত প্ৰস্তাৱ নাকচ কৰে অধ্যক্ষই তাৰ পিছতে প্লেকাৰ্ড প্ৰদৰ্শন কৰি এআইইউডিএফৰ বিধায়কে অধ্যক্ষৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে সদনৰ পৰা ওলাই আহি বিধানসভাৰ চৌহদতো এআইইউডিএফে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ এআইইউডিএফৰ বিধায়কৰ লগত একেলগেই প্ৰতিবাদলৈ ওলাই আহিল বিধায়ক শ্বেৰমান আলী সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে বিধানসভাৰ অধিৱেশনৰ আজি দ্বিতীয় দিনাও অখিল গগৈক সদনৰ পৰা বহিষ্কাৰ কৰা হৈছে কিন্তু অখিল গগৈক আজি সদনৰ পৰা বহিষ্কাৰ কিয় বিধানসভাৰ শীতকালীন অধিৱেশনৰ দ্বিতীয় দিনাও অখিল গগৈক সদনৰ পৰা বহিষ্কাৰ মেঘালয়ৰ সৈতে বিবদমান অঞ্চলক লৈ মন্তব্য দাঙি ধৰাৰ সময়তে সদনত হুলস্থলীয়া পৰিৱেশৰ সৃষ্টি হয় সদনৰ মজিয়াত অখিল গগৈ আৰু মন্ত্ৰী অতুল বৰাৰ মাজত সৃষ্টি হয় বাদানুবাদৰ ইয়াৰ মাজতে অখিল গগৈয়ে অতুল বৰাক দম নিদিব বুলি কৈছে ইয়াৰ পিছতে অখিলৰ এনে মন্তব্যক লৈ অসন্তুষ্ট হৈ পৰে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী অখিল গগৈক ক্ষমা খোজাৰ বাবে বাৰে বাৰে দাবী জনাইছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কয় সদনত এনে ব্যৱহাৰ কৰা উচিত নহয় কোনোবা এজনৰ বাবে এনেকৈ সদন অচল হ'ব নোৱাৰে ৰুল আছে সদনত বেয়া ব্যৱহাৰ কৰিলে অধ্যক্ষৰ এটা বাক্যত বিধায়ক পদ খাৰিজ হ'ব পাৰে ইফালে বিধায়ক দিগন্ত কলিতাই অখিল গগৈক 2024 ডিচেম্বৰলৈ নিলম্বন কৰিব লাগে বুলি মন্তব্য কৰিছে সদনত এনে হুলস্থলীয়া পৰিৱেশৰ সৃষ্টি হোৱাক লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কয় আমি দুখ পাইছোঁ সময় অথলে গৈছে চৰকাৰে উত্তৰ দিওঁতে সঠিক উত্তৰ দিয়ক উল্লেখযোগ্য যে অধিৱেশনৰ প্ৰথম দিনাও সদনৰ পৰা বহিষ্কাৰ হৈছিল অখিল গগৈ প্ৰশ্ন উত্তৰকালীন ঘণ্টাৰ পৰা বহিষ্কাৰ কৰা হৈছিল অখিল গগৈক সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে পাকিস্তানৰ অশান্ত অঞ্চলৰূপে পৰিচিত বেলুচিস্তান প্ৰদেশত গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হোৱা বৃহৎ অগ্নিকাণ্ডত 12জন লোক নিহত আৰু 25জন লোক আহত হোৱাৰ খবৰ লাভ কৰা গৈছে পাকিস্তানৰ ডন কাকতত প্ৰকাশিত তথ্য অনুসৰি সোমবাৰে দক্ষিণ পশ্চিম প্ৰদেশৰ লাছবেলা জিলাৰ এখন দোকানত গেছ চিলিণ্ডাৰ ভৰোৱাৰ সময়ত সংঘটিত হৈছে এই অঘটন এই বিস্ফোৰণৰ লগে লগে দোকানখনত থকা আন চিলিণ্ডাৰসমূহতো জুই লগাত ওচৰৰ দোকানবোৰলৈ সম্প্ৰসাৰিত হৈ পৰে এই অগ্নিকাণ্ড জুইয়ে নিমিষতে অঞ্চলটো আৱৰি ধৰাৰ উপৰিও দোকানখনৰ আশে পাশে ৰখাই থোৱা প্ৰায় 24খন মটৰচাইকেলো জ্বলি ভস্ম হৈ গৈছে